GMC-r Sagoli Bazarot, Upma Patwary Bahinir Syndicate. Guwahati Poronikomar Nirdesh Omanno, Lesi Upma Patwary Bahinir. Prothome mon korok ei drishyoloi. Eya Guwahati Poronikomar Juri Paror ekhon Sagoli Bazar. এই বাজার খনলৈ প্ৰতিদিনে গড়ে আহে 16 ছাগলি গুৱাহাটী পৌৰ নিগমে বাজারখন পৰিচালনাৰ বাবে দায়িত্ব দিছে লেছি উপমা পাটোৱাৰীক 11 মাহৰ বাবে দায়িত্ব পোৱা উপমা পাটোৱাৰীয়ে কেজনমান যুৱকক লৈ বাজারখনত চলাই আহিছে সিন্ডিকেট পৌৰ নিগমৰ নিয়ম অনুসৰি লেছিয়ে প্ৰতিটো ছাগলিৰ পৰা সংগ্ৰহ কৰিব লাগে কেৱল 25 টকা কিন্তু লেছি উপমা পাটোৱাৰী বাহিনীয়ে প্ৰতিটো ছাগলি বাজারত প্ৰৱেশ কৰাৰ নামত 40 টকা আৰু উলাই যোৱাৰ নামতো 40 টকা সংগ্ৰহ কৰি ব্যৱসায়ী সকলৰ মাজত যেন সন্ত্ৰাস সৃষ্টি কৰিছে হুমাউতে 40 টকা হৈ এটা উলাউতে উলাউতে 40 টকা হৈ এটা 40 টকা কাটে 40 টকা কাটে বেছি নহয় জানো নহয় বেছি তো হয় উপায় নাই এটা তেওঁ লোকৰ ইচ্ছা আগত কেনে আছিল আগত 20 টকা কৈ আছিল আগত 20 টকা আছিল অ ফটিক 20 টকা কুরকিলি 20 টকা উলেলি 20 টকা 40 টকা আছে এতিয়া এতিয়া আৰু কুমলি 40 টকা উলটো 40 টকা 80 টকা কৈ পৰে ভিতৰত কাটাও আছে কাটি কছাই তাতে কাটিও নিয়ে আৰু এনেই জিন্দাও নাই কেনেকৈ আনিব জিন্দাটো আনিব নোৱাৰে নিয়ম মতে সেইটো নাজানো আৰু আমি ইয়াতে পইচা লিখা নাই যে 40 টকা বুলি ইয়াতে নেলিখে এতিয়া উপায় কি আছে 40 টকা বুলি নেলিখে নেলিখে এই 40 টকা বুলি নেলিখে নেলিখে কোনো গাড়ীতে নেলিখে নেলিখে লিখিব লাগে ইয়াতে নেলিখে এতিয়া ইহঁতৰ কথা আমি আৰু তৰ্ক বিতৰ্ক নকৰোঁ পাটোৱাৰী বাহিনীয়ে 25 টকাৰ বিপৰীতে এতিয়া ব্যৱসায়ীসকলৰ পৰা প্ৰতিটো ছাগলীৰ নামত 40ৰ পৰা 100 টকা সংগ্ৰহ কৰিছে লেছিৰ এই সিন্ডিকেটৰ বিৰুদ্ধে ব্যৱসায়ীসকলে প্ৰতিবাদ কৰাৰ পাছতো পৌৰ নিগমে কোনো গুৰুত্ব নিদিয়াৰ কথাটোৱে তাৎপৰ্য বহন কৰিছে লেছিৰ বিৰুদ্ধে অভিযোগৰ পাছত পৌৰ নিগমৰ বিষয়াক তদন্তৰ নিৰ্দেশ দিছিল পৌৰ নিগমে কিন্তু জিএমচিৰ নিৰ্দেশকো অমান্য কৰি ছাগলী বজাৰত চলোৱা এই সিন্ডিকেটৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত লোৱাৰ কথা কোৱা মেয়ৰ মিগেন হৰণীয়াই অভিযোগ সঁচা হলে লেছি উপমা পাটোৱাৰীক ব্লেক লিষ্টেড কৰাৰ কথা কোৱা হৰণীয়া ডাঙৰীয়াই কেতিয়া ল'ব কঠোৰ সিদ্ধান্ত জিএমচিয়ে নিৰ্ধাৰিত কৰি দিয়া মাচুলহে তেওঁলোকে সংগ্ৰহ কৰিব পাৰিব তাতোতকৈ যদি অধিক লয় তেনেহ'লে আমি সেই লেছিক আমি মানে কেঞ্চেল কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম প্ৰতিটো ছাগলীৰ বাবদ যি নিৰ্ধাৰিত হয় আছে টকা সেই টকা নিৰ্ধাৰিত হৈ থকাৰ ক্ষেত্ৰতে তেওঁলোকে টেণ্ডাৰ মাৰিছে যে ইমান টকা মই দিব পাৰিম ইমান দিব পাৰিম এনেধৰণৰ কথা যদি তেনেধৰণৰ আছে তেন্তে নিশ্চয়কৈ সেইটোৱে আমি ব্যৱস্থা গ্ৰহণ কৰিম আৰু যদি তেওঁ অধিক লৈছে তাৰ তেওঁ প্ৰমাণ পত্ৰ পাওঁ প্ৰমাণ চমাণ পাওঁ তো নিশ্চয়কৈ তেওঁলোকৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিম তেওঁক ব্লেকলিষ্টো কৰি দিব পাৰোঁ আৰু নহ'লে তেওঁৰ এইটো বাতিল কৰা ইফালে লেছিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা উপমা পাত্ৰৰ গুণ্ডা বাহিনীয়ে ধমক দি ব্যৱহাৰ মুখ বন্ধ কৰাৰ চেষ্টা চলাইছে দামটোতো মই নাজানো মই গাড়ীৱালা হয় কিন্তু মই ৰিচিপ্টটো কাটি আনি আছোঁ সেই ৰিচিপ্ট 40 টকা অঁ তাতে কাটব কাটে ছাগলী তাতেও কাটে এতিয়া দিনতে কচাই কিনছে এতিয়া আনিব লগা হ'ল মোৰ হয় অঁ আৰু গাড়ী ওলাই আছে আৰু গাড়ী যায় গাড়ী আছে বহুত কেইটা আছে পৌৰ নিগমৰ নিয়ম মতে শ্বেল্টাৰ হাউচত পৰীক্ষা কৰি চিকিৎসকৰ অনুমতিক্ৰমে ছাগলী বিক্ৰী কৰিব লাগে কিন্তু তাৰ পৰিৱৰ্তে পৌৰ নিগমৰ সকলো নিয়মক জলাঞ্জলি দি বজাৰৰ পৰা জিয়া ছাগলী কেনেদৰে টেম্পুত লৈ আহিছে এয়া চাওক যিটো পৌৰ নিগমৰ নিয়মৰ সম্পূৰ্ণ পৰিপন্থী এতিয়া আহোঁ মূল বিষয়লৈ 25 টকাৰ সলনি 100 টকা সংগ্ৰহ কৰাৰ বাবে চৰকাৰে বছৰত হেৰুৱাব কিমান কোটি টকাৰ ৰাজহ তথ্য অনুসৰি শনি আৰু দেওবাৰে বজাৰখনলৈ আহে প্ৰায় 25 ছাগলী ঠিক একেদৰে সপ্তাহটোৰ বাকী 5 দিনত আহে 12 ছাগলী যদি চাবলৈ যোৱা হয় বজাৰখনত দৈনিক গড়ে প্ৰৱেশ কৰে 16 ছাগলী যদি 16 ছাগলীৰ পৰা 365 দিনত 100 টকাকৈ লেছিয়ে সংগ্ৰহ কৰে তেনেহ'লে বছৰত সংগ্ৰহ হ'ব 5,84,00,000 টকা কিন্তু গুৱাহাটী পৌৰ নিগমৰ নিয়ম অনুসৰি প্ৰতিটো ছাগলীৰ পৰা 25 টকাকৈ সংগ্ৰহ কৰিলে লেছিৰ বছৰটোত সংগ্ৰহিত ধনৰ পৰিমাণ হ'ব 1,46,00,000 টকা অতিৰিক্তভাৱে প্ৰায় 4 কোটি টকা সংগ্ৰহৰ স্বাৰ্থতেই এতিয়া উপমা বাহিনীয়ে ছাগলী ব্যৱসায়ীৰ পৰা দাবী ধমকি দি প্ৰতিটো ছাগলীৰ বাবদ সংগ্ৰহ কৰিছে প্ৰায় 100 টকাকৈ এই ক্ষেত্ৰত গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ আৰু আয়ুক্তই কি ব্যৱস্থা ল'ব সেয়া হ'ব লক্ষণীয়
ব্যুরো রিপোর্ট, প্রাগ নিউজ।